নমস্কার পোষাক ইউটিউব চেনেললৈ স্বাগতম জনাইছো। আজি আপোনালোকক দেখা বলিছো কেঁচা পাট গাড়ী দিয়া হ্যান্ডলুমৰ মেখেলা চাদৰ। এখন চাদৰ হয় চাব পাৰে, গুণা আৰু সূতাৰে কাম কৰা হৈছে, গোটেই গাতে সৰু সৰুকৈ বুটাবোৰ দিয়া হৈছে। এইটো চাদৰখন থাকিব, এইখন থাকিব চাদৰৰ আচলটো, এইবোৰ আহিব চাদৰৰ চাইড পাৰি, পাৰিবোৰ অকল গুণাত কৰা হৈছে। এইখন চাদৰ হয় চাব পাৰে, এইখন চাওক, এইখন আপোনাৰ চাদৰ আহিব, চাদৰখন চাব পাৰে। চাদৰ আৰু মেখেলাবোৰ যথেষ্ট আহল বহল আছে, পিন্ধিবলৈ সুবিধা হ'ব, পিন্ধি ভাল পাব। আৰু এইখন থাকিব মেখেলা, মেখেলাৰ কামখন চাব পাৰে, এইখন মেখেলা হয়, মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব। আৰু ব্লাউজত আপোনাৰ পাৰি আহিব, পাৰি এটা থাকিব। এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 1600ত, 1600 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এইযোৰ চাব পাৰে, এইযোৰ আপোনাৰ সূতা ফুলেৰে কাম কৰা হৈছে, সূতা আৰু গুণাৰে কাম কৰা হৈছে। এইখন চাদৰ হয় চাব পাৰে, এইখন চাওক, গোটেই গাতে সৰু সৰুকৈ বুটাবোৰ আছে, চাব পাৰে, গোটেই গাতে সৰু সৰুকৈ বুটাবোৰ আছে। আৰু এইটো চাদৰৰ আচলটো থাকিব, এইবোৰ আহিব চাদৰৰ চাইড পাৰি, পাৰিবোৰ গুণাৰে কৰা হৈছে, লগত সূতাৰে মিনা কৰা হৈছে। এইখন চাদৰ হয় চাব পাৰে, এইখন চাওক, চাদৰৰ কামটো চাই ল'ব পাৰে। এইখন আপোনাৰ চাদৰ আহিব, আৰু লগতে মেখেলাখনো দেখাই দিছোঁ, মেখেলাখনো চাব পাৰিব। এইখন আহিব আপোনাৰ মেখেলা, মেখেলাৰ কামটো চাব পাৰে, এইখন হ'ব আপোনাৰ মেখেলা, মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব। আৰু মেখেলাবোৰ যথেষ্ট আহল বহল আছে, পিন্ধিবলৈ সুবিধা হ'ব। আৰু ব্লাউজ পিচটো দেখাই দিছোঁ, ব্লাউজৰ পিচটো চাব পাৰিব, ব্লাউজত আপোনাৰ পাৰি এটা থাকিব, এইটো পাৰিটো আহিব। এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 1600 টকাত, 1600ত এই কাপোৰযোৰ ল'ব পাৰিব। আৰু যদি আপোনালোকে আমাৰ ভিডিঅ'টো চাই ভাল পাই আছে, লাইক আৰু শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, কাৰণ কিয় ছাবস্ক্ৰাইব কৰিলেহে আপোনালোকে আমাৰ ভিডিঅ'বোৰ পোনপ্ৰথমে চাব পাৰিব। এযোৰ এযোৰ চাব পাৰে, এতিয়া অকল সূতা ফুলেৰে কাম কৰা হৈছে, গোটেই গাতে সৰু সৰুকৈ বুটাবোৰ আছে, চাব পাৰে। এইখন চাদৰ হয়, কম্বিনেশ্যনটো চাব পাৰে, খুবেই ধুনীয়া। এইটো চাদৰৰ আচলটো থাকিব, এইবোৰ আহিব আপোনাৰ চাদৰৰ চাইড পাৰি, খুব ব্ৰাইট আছে, চাব পাৰে, বুটাবোৰো সৰু সৰুকৈ খুব ঘনকৈ দিয়া হৈছে। এইখন চাদৰ হয় চাব পাৰে, এইখন চাওক, এইখন আপোনাৰ চাদৰ আহিব। আৰু এইখন আহিব আপোনাৰ মেখেলা, মেখেলাৰ কামটো চাব পাৰে, এইখন থাকিব মেখেলা, মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব, এইখন মেখেলা হ'ব, মেখেলাৰ কামটো অলপ হেভিকৈ কৰিছে, অলপ ওপৰলৈ থাকিব, এইখন মেখেলা থাকিব। আৰু ব্লাউজত আপোনাৰ পাৰি এটা থাকিব, এইটো ব্লাউজ পিচৰ পাৰিটো থাকিব। এই কাপোৰযোৰ ল'ব পাৰিব আপুনি মাত্ৰ 1600 টকাত, 1600ত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এযোৰ চাব পাৰে, এইযোৰ আপোনাৰ অকল গুণাত কাম কৰা হৈছে, বুটাবোৰ আপোনাৰ ডাঙৰ ডাঙৰকৈ এপাহ এপাহকৈ আছে, চাব পাৰে, এইটো চাওক, বুটাবোৰ এপাহ এপাহকৈ গোটেই গাতে দিয়া হৈছে, অকল গুণাৰে কাম কৰা হৈছে। আৰু এইটো চাদৰৰ আচলটো থাকিব, এইবোৰ আহিব চাদৰৰ চাইড পাৰি, এইখন চাদৰ হয় চাব পাৰে, মেটেৰিয়েলটো ছফ্ট হয়, পিন্ধি ভাল পাব। এইখন চাওক, এইখন আপোনাৰ চাদৰ আহিব। আৰু লগতে মেখেলাখনো দেখাই দিছোঁ, মেখেলাখনো চাব পাৰিব, এইখন আহিব আপোনাৰ মেখেলা, মেখেলাৰ কামটো চাব পাৰে, এইখন আপোনাৰ মেখেলা থাকিব, মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব, এইখন মেখেলা হয়। আৰু ব্লাউজত আপোনাৰ পাৰি এটা আহিব, এইটো পাৰিটো থাকিব। এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 1600ত, 1600 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। আৰু কাপোৰবিলাক যদি পচন্দ হৈছে তেতিয়াহ'লে আপোনালোকে স্ক্ৰীনশ্বট লৈ ৰাখিব পাৰে, আমাৰ স্ক্ৰীনত হোৱাটছআপ নম্বৰ দুটা দিয়া হৈছে, সেই নম্বৰ দুটাত কণ্টেক্ট কৰি কাপোৰযোৰ অনলাইন যোগেদি বুকিং কৰি ল'ব পাৰিব। নম্বৰ দুটা মই জনাই দিছোঁ, এটা নম্বৰ হৈছে আপোনাৰ 8403969782, আৰু এটা নম্বৰ হৈছে আপোনাৰ 9085077458। এই দুটা নম্বৰত কণ্টেক্ট কৰি আপোনালোকে কাপোৰযোৰ অনলাইন যোগেদি বুকিং কৰি ল'ব পাৰিব। যেনেকুৱা ধৰক গুৱাহাটীত হ'লে কেছ অন ডেলিভাৰী ল'ব পাৰিব, অসমৰ ভিতৰত হ'লে আপোনাৰ শ্বিপিংটো ফ্ৰী আহিব, অসমৰ বাহিৰত হ'লে শ্বিপিংটো এক্সট্ৰা হ'ব। এইখন থাকিব আপোনাৰ মেখেলা, চাব পাৰে, কম্বিনেশ্যনটো খুবেই ধুনীয়া, খুবেই ব্ৰাইট আছে। আৰু এইটো ব্লাউজ পিচ থাকিব, ব্লাউজত পাৰি এটা আহিব। এই কাপোৰযোৰ ল'ব পাৰিব আপুনি মাত্ৰ 1600 টকাত, 1600ত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে, এইযোৰ আপোনাৰ গুণা আৰু সূতাৰে কাম কৰা হৈছে, এইখন চাদৰ হয়, চাব পাৰিব, বুটাবোৰ এপাহ এপাহকৈ আছে। আৰু পোচাকৰ ফালৰ পৰা বছৰৰ শেষৰ মানে ৰেহাই মূল্যত দিয়া হৈছে, অতি কম প্ৰাইজতে ল'ব পাৰিব আপোনালোকে কাপোৰবোৰ, বহুত ডিছকাউণ্ট কৰি কেনে দিয়া হৈছে, লাষ্ট বছৰৰ যিহেতু লাষ্ট হয় তো সেইবাবে অতি কম প্ৰাইজতে দিয়া হৈছে, অতি কম প্ৰাইজতে ল'ব পাৰিব কাপোৰবোৰ। এইখন থাকিব আপোনাৰ মেখেলা, মেখেলাৰ কামটো চাব পাৰে, এইখন আহিব মেখেলা, মেখেলাৰ কামটো চাব পাৰে, এইখন আপোনাৰ মেখেলা থাকিব। আৰু এইবোৰ আহিব চাদৰৰ চাইড পাৰি, এইবোৰ চাদৰৰ চাইড পাৰি থাকিব। আৰু আপোনাৰ ব্লাউজত এইটো পাৰি এটা থাকিব, এইটো ব্লাউজত পাৰিটো থাকিব। এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 1600ত, 1600 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এইযোৰ চাব পাৰে, এইযোৰ আপোনাৰ অকল সূতা ফুলেৰে কাম কৰা হৈছে। আৰু গুৱাহাটীত আমাৰ এড্ৰেছটো জনাই দিছোঁ, পোচাক জে এন বি ৰোড, গুৱাহাটী ক্লাব আমবাৰী, বুঢ়া মছজিদ কমপ্লেক্স, অপজিট উইণ্ড্ৰপ হস্পিটেল আৰু জাগৰণ।
আর গুহাটিতে আমার আরো এজাগাত ব্রাঞ্চ আছে, তার এড্রেসটো কই দিছো, ফেন্সি বাজারত আছে, এসআরসিবি রোড ফল মার্কেটৰ উছৰত, নিউ মার্কেটৰ অপজিটত পোশাক বুলি আছে, তাতে গৈ আপোনালোকে আমার কালেকশনবোৰ চাব পাৰিব, খুবই ধুনিয়া ধুনিয়া কালেকশন আৰু অতি কম প্রাইজতে লাভ কৰিব, কারণ কি আমার নিজৰ ম্যানুফ্যাকচাৰ হোলসেল হয়, তো সেইবাবে আপোনালোকে অতি কম প্রাইজতে কাপোৰবোৰ লব পাৰিব। আর এইবর কাপড় আপনার হ্যান্ডলুমর হয়, ওয়ান ওয়ান পিসে আছে, সো দেরি নকরি আপনার সোনকালে সোনকালে বুকিং করে কাপড়বুর লব পারে। এখন থাকিব মেখেলা, মেখেলার কামটো চাব পারে, আর কম্বিনেশন তো খুবই ধুনিয়া, বুটাবর খুব ঘন ঘনকে আছে, সরু সরুকে আছে, আর যেহেতু ইমান কম প্রাইজতে পাইছে, তো সকলে সোনকালে বুকিং করে লব পারিব। এই কাপড়জোর লব পারিব আপনি 1600ত, 1600 টাকাত এই কাপড়জোর লব পারিব, এজোর এজোর চাব পারে। আর যদি আপনাদের বিচারে কাপড়জোর রেডি করে দিব লাগে, যেনকা ধর সাদরত সাইড পাতি দহি বটা মেখেলাত ফলস লগা গোটে কামখিনি আমার এতে করা হয়, খালি চার্জটো এক্সট্রা হয়। যদি আপনাদের বিচারে তেতিয়াহলে আমি কাপড়জোর রেডি করিও দিম, আপনাদের অনলাইন যোগেদি কাপড়জোর লব পারিব। আর যখন ব্যবসায় হয়, নিজের ব্যবসায় করে, তো তেখেতসকলে আমাক কন্টেক্ট করব পারিব, আমার স্ক্রিনত ফোন নম্বর দুটা দিয়া হয়েছে, সেই নাম্বার দুটাত কন্টেক্ট করে আমার লগত যোগাযোগ করব পারিব। এইখন থাকিব আপনার মেখেলা, মেখেলার কামটো চাব পারে, এইখন আপনার মেখেলা হয়, মেখেলার কামটো আপনার ইমানটো থাকিব, আর ব্লাউজত আপনার পাড়ি এটা আহিব, মেটেরিয়ালটো খুবই সফট, পিন্ধি ভাল পাব। এই কাপড়জোর লব পারিব আপনি মাত্র 1600ত, 1600 টাকাত এই কাপড়জোর লব পারিব, এজোর এজোর চাব পারে। এজোর আপনার গুণাত আছে, অকল গুণাত কাম করা হয়েছে, কিং খাপত আছে, এখন চাদর হয়, চাব পারে, বুটাবর এপা এপাকে আছে, গোটে গাতে আছে, চাব পারে, এখন চাদর হয়, আর এই চাদর আসলটো থাকিব, এইবর আহিব আপনার চাদর সাইড পাড়ি, পাড়িবর সরু সরুকে আছে, খুবই ধুনিয়া, চাব পারে, এখন চাদর হয়, এখন সব, এখন আপনার চাদর আহিব, চাদর কামটো চাই লব পারে, আর পছন্দ হয়েছে যদি স্ক্রিনশট লো রাখব পারে, আমার স্ক্রিনত নাম্বারটো দিয়া হয়েছে। উইদাউট পেমেন্টত আমি বুকিং নকরো, সো বুকিং করব হলে আপনাদের কিবা এটা পেমেন্ট করব লাগবে, পেমেন্ট করে কেনে আপনাদের বুকিং করব পারিব। এখন থাকিব মেখেলা, আর ব্লাউজত আপনার পাড়ি এটা থাকিব, এই কাপড়জোর লব পারিব আপনি 1600ত, 1600 টাকাত এই কাপড়জোর লব পারিব। আর ভিডিওটা চাই কেনেকা পাইছে কমেন্টত জানাব, ধন্যবাদ।